ইয়াতে মই স্কুলৰ অলপ আহিছোঁ মালিকৰ লগত কাম কৰাৰ কাৰণে ওলাইয়ে চাওঁ এটা ছাগলী হঠাতে চিঞৰি দিলে মইতো গম পালোঁ যে কাৰেণ্ট খাইছে তে কাৰেণ্ট খোৱাৰ পিছত আমি লগে লগে ডিপাৰ্টমেণ্টক ফোন কৰিলোঁ আমাৰ হেডমাষ্টাৰে এছ ডি অ' চিভিল ছাৰক ফোন কৰিছে আমাৰ এক্স এম এল এ ছাৰক ফোন কৰিছে কিন্তু তেওঁলোক অহাত এক ঘণ্টা পলমকৈ ইয়াত লাইনমেনক পঠাই দিছে আমাৰ কথাটো হৈছে এইটো প্ৰায় দুবছৰমান হ'ল আমি এইটোলৈ কমপ্লেইন এই অঞ্চলৰ ৰাইজে কমপ্লেইন কৰিয়ে আছে কিন্তু এই ইলেক্ট্ৰিক ডিপাৰ্টমেণ্টৰ হেমাহিৰ কাৰণে আজি এই ছাগলীটো মৰিব লগা হ'ল ট্ৰেঞ্চফৰ্মাৰ একদম টোটালি উন্মুক্ত আপোনালোকে চাওক কি অৱস্থাত আছে তাতকৈ ডাঙৰ কথা হৈছে ইয়াত যিটো তাঁতডাল আছে ক্ৰছ কৰি আছে গাড়ীবিলাক যেনেকৈ পাৰ হয় যেতিয়া তেতিয়া তাত ছিঙি পৰে ৰাইজৰ ইয়াৰ আগতো এক্সিডেণ্ট হৈছে এজন মেডামৰ কিন্তু এইবিলাক কমপ্লেইন দিয়াৰ পিছতো তেওঁলোকৰ কোনো গুৰুত্বই নাই আজি এটা ঘটনা ঘটাৰ কাৰণে আমি যেতিয়া কৈছোঁ যদি আপোনালোকে এতিয়া কিবা ব্যৱস্থা নকৰে আমি কিন্তু বিহিত ব্যৱস্থাৰ লগত বাধ্য হ'ম তেতিয়া এই যে অফিচাৰ এজনক পঠাই দিছে অফিচাৰকো আপোনালোকে চালে তেওঁ এচুৰেঞ্চ দিয়ে কিন্তু আপোনালোকৰ আগত ক'বলৈ অসুবিধা পায় ছাগলী আজি বোবা কথা ক'ব নোৱাৰে বুলি আমি এৰি দিম সেইটো নহয়তো ছাগলী ঠাইত স্কুলৰ ষ্টুডেণ্টছৰো কিবা হ'ব পাৰি লয় এইটো দায়িত্ব কোনে ল'ব এইবিলাক দায়িত্ব তেওঁলোকে টোটালি ডিপাৰ্টমেণ্টৰ হেমাহি তেওঁলোকে যেতিয়া লাইন কাটিব লাগে তেতিয়া অফিচাৰ আহিব আৰু এছ ডি অ' চিভিল ছাৰে ফোন কৰিছে তাৰপিছত এক ঘণ্টা পিছতহে তেওঁৰ অফিচাৰ আহিল এই হৈছে ডিপাৰ্টমেণ্টৰ নমুনা বিলেচিপাৰাত এতিয়া হওঁ একৈশতে পেনানং বিবেকানন্দ বিদ্যাপীঠ বিদ্যালয়ৰ প্ৰধান শিক্ষক হওঁ আপোনালোকে চাইছে যে স্কুলৰ ৱালৰ লগত কেনেকৈ ট্ৰান্সফৰ্মাৰ উন্মুক্ত চহৰে লগাই ৰাখিছে আজি এটা ছাগলী মৰিছে এটা ষ্টুডেণ্টৰ এক্সিডেণ্ট হ'ব পাৰিলেহেঁতেন আৰু অতিকৈ দুখৰ বিষয় এইটো তেওঁলোকে দুই ঘণ্টা হৈ গ'ল ঘটনাটো হোৱাত এইচ ডি অ' ছাৰে সময় নাপালে আমাৰ ইলেক্ট্ৰিচিটি এইচ ডি অ' ছাৰৰ সময় নহ'লে ইয়াতে অহাৰ কাৰণে ইমানেই ব্যস্ত আৰু এজনক অফিচাৰক পঠাইছে তেখেতে আপোনালোকৰ ওচৰত যে এইটো ঠিক কৰি দিব এইটো ক'ব নোৱাৰে এচচটো যে দিব যে আমি ঠিক কৰিম তেওঁলোকে আপোনালোকেতো নিজেই চালে যে তেওঁলোকে মই একো কোৱাৰ পাৰ্মিশ্যন নাই তেওঁলোকে ক'লে আৰু আমাৰ এইচ ডি অ' ছাৰ কি ইমানেই ব্যস্ত নেকি যে এবাৰ আহিব নোৱাৰিলে লগতে মানে একদম বেয়াকৈ আছে মই বহুতবাৰ জনাইছোঁ তেওঁলোকক কমপ্লেইন দিয়া হৈছে ইভেন আমাৰ যে এক্স এম এল এ আছে অশোক কুমাৰ সিঙি মহোদয় তেখেতে এইচ ডি অ' ছাৰক অভাৰ টেলিফোনো কৰিছে যে এইটো যিটো আছে বেৰিকেডটো বহাই দিব খৰচা পাতি যি লাগে মই মোৰ ফালৰ পৰা ব্যক্তিগতভাৱে দি দিম কিন্তু তেওঁলোকৰ একো গা লৰা নাই ইলেক্ট্ৰিচিটি ডিপাৰ্টমেণ্টৰ লোক আহে তেওঁলোকে কৈ থাকোঁ আপোনালোকে চাব এইটো কেনেকৈ বেয়া হৈ আছে আৰু চব আৰু এইটো যিটো বস্তু লগাইছে এইটোতো মানে আজি যে মানে এইটোতো কমপ্লেইন দিব লাগে কমপ্লেইনটো দিছোঁ এইটো কমপ্লেইন দিয়াৰ কথা নেকি চাওক বাহিৰত কেনেকৈ ৰাখিছে ইমান বেগে হ্যাঁ বহুত এক্সিডেণ্ট হৈছে ইয়াতে আগতে এবাৰ তাৰ এটা ছিগি পৰিলে মানে তাৰবিলাক চাওক ইমান নিচাকৈ লগোৱা আছে তাৰ ছিগি পৰিলে এটা এজনে ইয়াতে প্ৰাইভেট স্কুলত চাকৰি কৰে তেখেতৰ এক্সিডেণ্ট হৈ গ'ল হাত পা মানে হাত ভাঙিলে